নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত নতুন এজন এমপ্লয়ী বা এজনী এমপ্লয়ীক কেনেকৈ ফিনঅসমত এড কৰিব পাৰি আৰু কেনেকৈ আমি প্ৰভিজনেল চেলাৰী দিব পাৰোঁ তাকে লৈ ভিডিঅ'টো বলক আৰম্ভ কৰোঁ। প্ৰথমে আমি ফিনঅসমটো লগইন কৰি লওঁ। এতিয়া আমি এমপ্লয়ী এণ্ড পেৰোলত ক্লিক কৰিম। এতিয়া আমি এমপ্লয়ী এণ্ড পোষ্ট ডিটেইলছত গৈ এমপ্লয়িজ প্ৰভিজনেল চেলাৰীত ক্লিক কৰিম। এতিয়া আমি ৰাইট সাইডে থকা প্লাছ চিম্বলত ক্লিক কৰিম। প্লাছ চিম্বলত ক্লিক কৰাত এড নিউ এমপ্লয়ীৰ ফৰ্ম খোলখালে এতিয়া আমি স্টেপ বাই স্টেপ ফিল আপ কৰি যাম। এমপ্লয়ী নেম, ডিজিগনেশ্যনটো আমি সিলেক্ট কৰি ল'ম। কোনোবা এমপ্লয়ীৰ আগৰে চাকৰি কৰা পান নম্বৰ থাকিলে ব্যৱহাৰ কৰিব পাৰিব, আৰু যদি নাই পান নট এভেইলেবল অপশ্যনত ক্লিক কৰিলে হ'ব। এমপ্লয়ীজনৰ ডেট অফ বাৰ্থ, একাউণ্ট নম্বৰ, বেংক IFC, বেংক নেম, nature of employment, gender, mobile number, employment গ্ৰুপটো সিলেক্ট কৰি ল'ম, গেজেটেড আৰু নন গেজেটেড, ডেট অফ জইনিং, কেডাৰ ষ্টেটাছটো নো থাকিব, select the posting and present department, employee category N.P.S, KBৰ তলত থকা ফটো আৰু সিগনেচাৰ আমি আপলোড কৰি ল'ম। আমাৰ পাৰ্ট 1 ভিডিঅ'টোত ফটো আৰু সিগনেচাৰ 12 KBৰ তলত কেনেকৈ বনোৱা হয় দেখুওৱা হৈছে। যদি আপোনালোকে 12 KBৰ তলত ফটো আৰু সিগনেচাৰ বনাব পৰা নাই, সেই ভিডিঅ'টো চাই বনাই কিনে আপলোড কৰিব পাৰিব। এতিয়া আমি সেভত ক্লিক কৰিম। ডিটেইলছবোৰ সাকসেসফুলি আপলোড হৈ গৈছে। এতিয়া আমি এই উইন্ডোটো ক্লোজ কৰি লওঁ। এতিয়া আমি একশনৰ তলত থকা এডিট চিম্বলত ক্লিক কৰিম। এডিট চিম্বলত ক্লিক কৰাৰ পিছত আমাৰ নতুনকৈ উইন্ডো খোল খালে। ইয়াত আমাৰ 8টা অপশ্যন আছে: পাৰ্সোনেল ডিটেইলছ, এমপ্লয়ী ডিটেইলছ, প্ৰুফ অফ আইডেন্টিটি, এড্ৰেছ ডিটেইলছ, কন্টেক্ট ডিটেইলছ, আদাৰ ডিটেইলছ, বেংক ডিটেইলছ আৰু সাপোৰ্টিং ডকুমেন্ট। এইকেইটা আমি ধুনীয়াকৈ স্টেপ বাই স্টেপ ফিল আপ কৰি যাম। ডেট অফ বাৰ্থ হিচাপে যি ডকুমেন্ট সিলেক্ট কৰিম, এই ডকুমেন্টৰ PDF আমি আপলোড কৰি ল'ম। Birth of city, country of birth, father name, mother name, marital status, home district, spouse name, click on save. এতিয়া আমি বাকিবোৰ ধুনীয়াকৈ স্টেপ বাই স্টেপ ফিল আপ কৰি যাম।
জইনিং লেটাৰ আন্ডাৰটেকিং পুলিচ ভেৰিফিকেশ্যন আমি PDF আপলোড কৰি ল'ম। পুলিচ ভেৰিফিকেশ্যন যদি পোৱা নাই, পুলিচ ভেৰিফিকেশ্যনৰ সলনি আমি কোৰ্ট এফিডেভিটটো ব্যৱহাৰ কৰিব পাৰি। আৰু দুয়োটাৰে যদি এটাও নাই, এনে এৰি দিলে হ'ল। ক্লিক অন সেভ। এতিয়া আমি ধুনীয়াকে এবাৰ চেক কৰি ল'ম। যদি সকলোখিনি ঠিক আছে, ক্লিক অন ভেৰিফাই। অ'কে। এতিয়া এমপ্লয়ীজন ভেৰিফাইড হৈ গ'ল। এতিয়া আমি এমপ্লয়ীজনৰ N.P.S প্ৰচেছ কৰিব পাৰোঁ। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো ভাল লাগিব আৰু আপোনালোকক কিছু হ'লেও সহায় কৰিব। অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব আৰু অনলাইন অফিচ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।